আমি যেতিয়া গৰম পানী পুখুৰী চাবলৈ আহিলো তোমাৰ অনুভৱ কেনেকুৱা অনুভৱ এতিয়া গৰম পানী বুলি কলেতো গোটেই অসমত বিখ্যাত গৰম পানী পুখুৰী চাওগে এনে পানী সোপা কি কাৰণে গৰম হৈ থাকে এতিয়াতো ঠাণ্ডা দিন ঠাণ্ডা দিন মানে ঠাণ্ডা দিন আহিলে আৰু ঠাণ্ডা অকণ ঠাণ্ডা দিনত লাগিছে লাগিছে তুমি অলৰেডি জাকেট বা চুৱেটাৰ লগাইছা নে লগাইছ এইটো চুৱেটাৰ নে আগেজ কি খবৰ মই বৰ্তমান উপস্থিত হ'লোঁ গৰম পানী আই লাভ গৰম পানী আচলতে গৰম পানীত সোমাই দিছিলোঁ ঠাণ্ডা দিন যদিও গৰম গৰম কিবা এটা ভাইপছ আহি গৈছে আৰু গৰম পানী কিয় হ'ল কেলে হ'ল সেই বিষয়টো অলপ আলোচনা কৰিম আমি এতিয়া ভিতৰৰ পৰিৱেশটো আপোনালোকক দেখাবগৈ লাগিব তুমি শুনিলা তুমি কলা মই শুনিলো চূণ থাকিলে পানীবোৰ বক বকাই থাকে বক বকাই থাকিলে পানী সোপাই নে তুমি কেতিয়াবা চুই পাইছা নেছা গৰম হৈ যায় গৰম হৈ যায় সেই তলত চূণ আছে যে চূণ থকাৰ কাৰণে মানে পানী সোপা গৰম হৈ যায় গোলাঘাটবাসীয়ে ভালকে গম পাব যে পানী সোপা কেলে গৰম গোলাঘাটৰ কোনোবা এজন ব্যক্তিক আমাৰ লগত লৈ আহিলে ভাল হ'লহেঁতেন আৰু ইয়াই গৰম পানীত চাবলগীয়া বস্তু আছে বুলি ভাবিছেনি আছে বাৰু এইখিনি ভাল অঁ বক বকাই আছে সেনে হা বক বকাই আছে ৱাহ কি আছ দেখিছানে পানী সোপা মই চুই চাম চুই চাম দেখোন চুই চাম দহটো মাত চুই চাম এই ইয়াত চূণ দিয়া নাই হা চূণ নাই দিয়া অঁ গৰম পানী সাহিনীটো ধৰা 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 এই পানীখিনি বকাইছো মই পানীখিনি এতিয়া চুই চাম ও সঁচাকৈ গৰম হৈ আছ ঔ গৰম গৰমেই হৈছে গোটেই পানীখিনি গৰম মুখখন ধুব পাৰিনে নাজানিম দেই সেইটো তাৰ বিষয়ে মোৰ নলেজ চলপ এইখিনি বক বোকাই আছে বক বোকাই আছে গাটো ধুৱালে মনটো গৈছিলে কিন্তু তাত লিখি দিছে গা ধোৱা নিষেধ কিন্তু পানীখিনি বিৰাট চেফা আকৌ আৰু বৰ মুখখন ধুই দিম দেই হ'ব হ'ব আৰু যদি পখৰা হৈ যোৱা হা পখৰা হৈ গ'লে বৰ খুৱাই নিদিবা দেই মোক ভয় খুৱাই নিদিবা আকৌ মই আগে পিছে গৰম পানীত আহি মই মুখ ধোৱা নাই মোৰ সঁচাকৈ হা ভয় এইটোপাই নাই লগা তাত গা ধোৱা নিষেধ বুলি লিখি থৈছে মানে গা ধুইছিলে মানুহে চাগে আৰু নিষেধ মানে আৰু নোধোৱাটো ভাল কেলে ইমান এটা ধুনীয়া পৰিৱেশ মই মুখখন মুচি লওঁ আৰু মানে গামোচা চামোচা গাড়ীতে থাকিলে হ'ব এইটোৱেই জীৱন আমাৰ মই যদি পখৰা হয় নাবা নহয় বিয়া ছোৱালী শান্তি অ শুনা আকৌ তুমি তুমিয়ে এনে মুখখন তুমি ধুম বুলি ভাবিছা নি মই ধুন এইফালে অকণ লক্ষ্য কৰা লক্ষ্য কৰা তুমাৰ চুলি কাটিঙে বেলেগ তুমি মানে এনেই গৰম পানীত

এডা হলে তোমাৰ দাড়ি মুছকেইটা জিকিডাল গজি যদি মানে নাইকিয়া হৈ যায় পানী পৰিব উঠিমগে দেই আমি জোলনা দলং আছে নে জোলনা দলঙলৈ যাম এখনলৈ আহি ইফালে যাব লা হা অ শুনাহি আকৌ চেল্ফি আকৌ লৈ লওঁ হে তুমি বহি দিলা যে বহি দিলে পানীখিনি মুখখন ধু ধৰি চকু পুৰিছে কেলৈ পুৰিছে কেলৈছে আইডন সেইটো মই ইয়াৰ কিন্তু এই নক'লে মানে আমি আৰু ইমান দূৰৰ পৰা আহিছো ইমান দূৰৰ পৰা বোলো নহয় ইয়াত লিখাতেতো ৰোল নহয় আকৌ এই ৰৌ বা নক'বলগীয়া কথা নক'বাচোন মই ৰোল ৰোল চোলাৰ কথাতো কি পাতিছা এতিয়া আমি সেই জোলা নালাঙত যাম আমি জোলা নালাঙত আমি পাৰ পৰা সিপাৰ হ'ম পাৰ ভাত চাম গৰম পানীৰ পাৰ পৰা ইপাৰ হ'ম দেখিছোঁ বাঘ ওলাই নে আকৌ বাঘ ওলালে কিন্তু বাঘে বোলে মানুহৰ তেজৰ গোন্ধ পায় হয় জানো তেজৰ গোন্ধ নহয় বাঘাইবিলাক মানুহ খাবলৈ পেলাবলৈকে মানুহকে খাই থাকিব শুনামতে কৈছোঁ দেই এই এইখন আকৌ গৰম পানী নেকি অঁ এইখন ঠাণ্ডা পানী গৰম পানী এইখনে এইটোহে মেইনটো গৰম পানীত আহি যেতিয়া আপোনালোকে ধৰি লওক পানীখিনি গৰম উতলি থকা বক বকাই থকা পাব এই এইডোখৰ চুইছোঁ অঁ এই পানীখিনি বেছি গৰম নিছোঁ সমানেই হা সমানেই অঁ বেলেগ ধৰণৰ বক বকাই আছা তলৰ পৰা বুৰ বনি আহিছে ওপৰত কানি আনিছে হাতখন তললৈ যাব নাই দিয়ে শুকাই যায় নাই জানো সেইটো নেজানিম দেই ইয়াত মাছ এটা মেলি দিব লাগে কি হব বাৰু তাৰ জানো দেই ইয়াৰ ওপৰত উঠিবা নেকি ওপৰত উঠি ইয়াত ওপৰত উঠিলে দৰ নিচিনা এটা ফিল্ড আহিব আহিবা দোনখন বহিব লাগিছিলে অ ইয়াত চব্জি খেতি কৰিছেনি ৰছী নহয় কেবুল কেবুল ৰছী নিচিনা লাগিছে নে বাৰু ৱাৰা কেবুল ৰছী নহয় আকৌ অলপ বেছি সোনকালে আহিলো নে বাৰু বেছি সোনকালে আহিলে মানুহখন লগে গোটেইখন ঘূৰি ফুৰি পাৰিছো নহয় মানে অ হিলিছে কাৰবাৰ হেৰি তোমাৰ গৰম পানী ইজা পালে গৰম পানী পুখুৰীটোত মুখখন ধুবলৈ ৰাতি দুপৰী নধৰিলে নেকি নাই ধৰা কেলে আগৰ পৰা আহিছিলো ধুইছিলো যদি মানে ফিল্ডটো অহা নাছিলে আহ তুমি ভয় কৰিছা ন চাৰে নেকি তোমালোকে কেনেকে আহি গৈছা ভয় নাই কৰা মই ভিতৰলে নাযাওঁ কিন্তু বাঘ এটা যদি দৌৰিহে তুমি কি কৰিবা দৌৰিবা নাই গছৰ পৰা আমি জীয়াই আছো নে আমাৰ পৰা গছ জীয়াই আছো গছৰ পৰা আমি জীয়াই আছো আৰু আমাৰ পৰা গছ জীয়াই থকা নাই নেকি আমি মানে কাটি শিলং কৰি থৈ তুমি সেইটো কব বিচাৰি হা এটা কথা হয়টো আমি এটা দিৱস পালন কৰো সেইটো পাঁচ জো জো সেইদিনাখন গছ ৰুই আৰু চেল্ফি মাৰে ইনষ্টাগ্ৰাম ফেচবুক মানে একদম সেইদিনা ক'ব নোৱাৰে আৰু গছ চবেই ভাল পায় কিন্তু বেলেগ এদিনা গছবোৰ ৰোৱাত চেষ্টা কৰিলে বেছি ভাল হয় নেকি সেইদিনাখন যে গছজোপা ৰুৱে সেইদিনাখনতে তাৰপাছত পানী অকণমান নিদিয়ে গছজোপাত শুকাই উচি যায় কিমান দূৰ সত্য় একদম চিৰন্ত তুমি প্ৰমাণ দিব পাৰিবা হা প্ৰমাণ দিব পাৰিবা মই দেখা দিম মোৰ ঘৰতে কৈছে তুমি কাম তোমাৰ নিজ খুদ ঘৰত ঘৰতে কৈছে তুমি ইমান হত্যাকাৰী কৰে নেকি হলা জেলে নক পাঁচ জনৰ দিনখন এক গছপুল দাৰ ওপৰ ৰুৱে গছ সেলফি মাই ইনষ্টাগ্ৰামৰ ৰিলছ বনাই বা ভিডিঅ' বনাবো হ্যাঁ ষ্টৰিত লগা ফেচবুকত লগা বা WhatsAppত ইনষ্টাগ্ৰামত লগাবো হয় দেখাই ছোৱালী ফিদা কৰি আছা তুমি চালমান খানৰ এনে মাৰ্কেটটো কিয় মাৰি দিব বিচাৰিছিলে জন্ম খান্দি হেলিছা তোমাৰ অনুভৱ কেনেকুৱা হৈছে

মই চুলিৰ পৰা খুৰাই আহিলে আৰু দাঁতখিনি সৰুৱাই দিলে বুঢ়াই দুই তিনদিনীয়া লৰাই তুমি এটা ধুনীয়া গান এটা গোৱাচোন এটা লাইন গাই দিলে হব কি হ'ব আৰু দেশৰ অৱস্থা নাইকিয়া ক'লে এটা লাইন গাই দিলে হয় বাকীখিনি গাইছিলে নহয় বাকীখিনি গাইছিলে মই ইংৰাজীত কোৱা যে তুমি আগৰ পৰা চোকা নেকি সৰুতে আমেৰিকা ল'ৰা লগত আছিলা নেকি বাৰু এটা কিন্তু সত্য কথা ধেমেলি ধেমালি চুপতি কৰি আছো যদিও কিন্তু আমাৰ পৰিৱেশটো মানে বদলি কৰিবলৈ হ'ল কেলে গম পোৱা নাই অকণে আনে অমিতা আমিনে আনে আম সেই লেচনবোৰ পঢ়াই বা সেইবোৰ পধ্যবোৰ পঢ়াই জীৱনত যিবিলাক উঠি অহা নতুন প্ৰজন্ম মানে যি যিখিনি পৰ্যায় পাবগৈ লাগে সেই পৰ্যায়খিনি নাপাবগৈ চাগৈ মানে যাৰ যিটো দিশত টেলেণ্ট থাকে সেই দিশটোৰ ওপৰত বেছি ফ'কাছ বা গুৰুত্ব দিয়াটো ভাল হ'ব নেকি আৰু এটা তোমাক কথা এটা কৈছোঁ দেওবাৰে মানে এল পি এম ই হাইস্কুল মাষ্টৰবিলাকলৈ মই এটা মেছেজ দিব বিচাৰিছোঁ এই ভিডিঅ'টোৰ মাধ্যমেৰে হয়তো কোনোবা চাই থকা শিক্ষকে বেয়াও পাব পাৰে দেওবাৰ চাৰিটা তিথি এই পূজা বন্ধ ঈদৰ বন্ধ কিবাকিবি বিভিন্ন ধৰণৰ বন্ধ তথাপিও ক্লাছবোৰ ভালকৈ নকৰে মোৰ ওচৰত প্ৰমাণ আছে বাৰু বহুত কেইখন স্কুলৰ এনেই সিহঁতিটো ষাঠি সত্তৰ হাজাৰ দৰমহা পায় আৰু ক্লাছবোৰ সম্পূৰ্ণভাৱে যে নকৰে এৰ যিসকল উঠি অহা নতুন পৰ্যন্ত ছাত্ৰ ছাত্ৰীসকল বিপদলৈ ঠেলি দিছে তেখেতলোকে ইমানখিনি দৰমহা পায় তেওঁলোকে যে ভালকে ক্লাছটো নকৰে এনে তুমি এই বিষয়ত কিবা কবা নেকি দৰমহাটো তিনিমাহৰ কাৰণে কাটি দিলে হৈ যায় তিনি মাহৰ কাৰণে কাটি দিলে সেই একো ক্ষতি নহ'ব মোৰ মতে সিহঁতে দৰমহাবোৰ কমাই দিব লাগে তিনিমাহ দৰমহা দিব নহয় দৰমহা তিনিমাহ দৰমহা দিলে কি হব আকৌ পাছত দিব তিনিমাহতে অসমৰ ছাত্ৰ ছাত্ৰী উঠি অহা নতুন প্ৰজন্মৰ জীৱনটো ধ্বংস হৈ যাব মাত্ৰ তিনিমাহ দৰমহাত দৰমহাবোৰ বহুত কমাই দিব লাগে যদি ষাঠি হাজাৰ দৰমহা দিছে সিহঁতক ত্ৰিশ হাজাৰ কৰিব লাগে ত্ৰিশ হাজাৰ যদি দৰমহা পাই পোন্ধৰ হাজাৰ কৰিব লাগে আশী হাজাৰ পোৱাবিলাক চল্লিশ হাজাৰ কৰিব ফিফটি পাৰ্চেণ্ট মোৰ এই ভিডিঅ'ৰ মাধ্য়মে কব বিচাৰিছো কিন্তু ভাগৰ লাগি থাকেই কথাটো কৈ দিছো কিন্তু ইমান শকত মানুহে মই ঠেকে চেকে কৰিম আমাৰ জোৰকে ধামুকে মাৰি দিব পাৰোঁ আকৌ এইখন মোৰ ভাল লাগে এই কেঁচুৱা কেঁচুৱা আমিতো সৰু সৰুৰ পৰাই ডাঙৰ হৈছো ন সৰু লৈছিলে খেলা বস্তু দিব লাগিছিলে আৰু এইটো এই এইবিলাক কমলাবাৰীটো আছেনে হে কমলাবাৰীত কমলাবাৰী মানে তুমি য'ত জেগাই য'ত যোন জেগাই যোৱা নিজৰ শিৱসাগৰ ডিষ্ট্ৰিক্টটোৰ মানে কমলাবাৰীটো আমাৰ শিৱসাগৰ ডিষ্ট্ৰিক্ট হয়ছা নে কি মই কমলাবাৰীলৈ গ'লো কিন্তু মানুহে যিদৰে কয় যিটো এটা ফিল্ড পায় মই সেই ফিল্ডটো নেপালো কিন্তু তাত কমলাবাৰী ইয়াৰ ফিল্ডটো আছে তাত যেতিয়া পুখুৰী কাণ হয় তাত আৰু মই অকণমান খেলিছো নহয় মই অকণমান ইয়াতে খেলিছো টকা পইচা বহুত খৰচ খেলি চাওঁ জন্তুবিলাকে দেখাইছে হয় এই জন্তুবিলাক ইয়াত আছে জানো এইটো কি জিৰাপ নহয় জিৰাপ এইটো গাধ সেয়া বোলা মায়া বিহু মানুহ ৰাতি এতো গহবুল তোমার ছবি ককো দাইনি দিলা রূপনে আহি হিয়া গুন তুমি কেমন হকম নিওর রে সা সা তুপাল নামি ওহার দরে ন মর দেহপতি পুআন অথনি মোক এটা সুধিছিলা বাঘে হৰিণা খাব নে কি শিয়াল বুলি কৈছিলা নেকি নহয় বাঘে মানুহ খাই নে নাখায় নহয় নহয় শিয়ালৰ কথা খাইছিল বাঘে শিয়াল খাই নাই কেলে নাখাব তাত শিয়াল নিয়াল হয় জানো হয় ন এইটো শিয়াল ই মাংস ভুজি হয় হয় বাঘৰ মাংস কোৱাচোন মানুহে মানুহে কি নাখায় কি তুমি সেইটো কোৱা মোক কিন্তু হৰিণাই আকৌ ঘাঁহে খায় হে হৰিণাই ঘাঁহে খায় তাৰ বাহিৰে একো নাখায় এতিয়া মই এটা ডাইলগ দিম একো নিমিলিব শুনিবা বাঁহ গছৰ যিমান পাত আকৌ কলগছৰ সিমান পাত নহয় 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 আমি কি বুজিলা পাত হে বছৰ ফুলনি লাগিছে বাগিচা মানে ফুলনিজোপা চোৱা বস্তুটো কি কৈছে কি কৈছা কি কৈছা পৰিবা পৰি হাত ভৰি ভাঙি আকিবা আকৌ মেডিকেল ময়ে নিব লাগিব অ শুনা আকৌ মানে ইয়াত এটা ফেমিলি মাক বাপেক লৰা ছোৱালী আগৰ লৰা ছোৱালী থাকে তাৰ বোৱাৰীক দুজনী যেনিবা পিতে দুটা পিতেকৰ লৰা ছোৱালী চাৰিটা সেইফালেও আছে মানে এটা ডাঙৰ যৌথ পৰিয়াল ইয়াত আহিলেও মানে একদম যাই হওঁক যি নহওক ভুলেই হওক শুদ্ধই হওক ধেমালিয়ে হওক চুপতিয়ে হওক এ মানুহ সদায় সুখী হৈ থাকিব লাগে আৰু কাকো ধৰি লওক মনত দুখ লগে কেতিয়াবা কিবা কথা কব নালাগে কেলে মানুহৰ পৃথিৱীৰ আটাইতকৈ পবিত্ৰ ধৰ্ম বুলি ক'লে মানুহৰ মনত দুখ নিদিয়াটোয়ে মই ধৰ্ম ডাঙৰ ধৰ্ম বুলি ভাবো আচলতে মানুহৰ মনত দুখ দি কিছুমান কাম কৰাটো বেয়া কথা আৰু আমি ঔটেঙা ঔটেঙা সেই ঔটেঙা পুঠি মাছৰ জোলা ঔটেঙা একদম যদি ধৰি লওক বনাই খাব বিচাৰে পুঠি মাছ লগত আৰু ঢেকীয়া লৈ আহিব লাগিব তেতিয়াহে পাই যাম পুঠি মাছ নদীৰ আছো নদী মই তোমাক যে প্ৰশ্ন এটা সুধিছিলো তুমি যে উত্তৰ নিদিলা যে যাওঁগে বোলা তুমি মানে একো হাঁহ নাওঁতে ইয়াত তুমি থাকিব থাকিম বুলি ভাবিছা এটা বাকী আছে মানে এই ৰাস্তাটো কলৈ গৈছে সেই ৰাস্তাটো ক'লৈ গৈছে মই নাজানিম নহয় এই ৰাস্তাটো ক'লৈ গৈছে অ তেওঁ কি কৰিব বিচাৰিছে খেলিছে আমি যাওঁগৈ হা বান্দৰছে পৰিৱেশটো সঁচাকৈয়ে ভাল পৰিৱেশ আৰু মোৰ ভিডিঅ'বোৰ এনেই অকণমান ওলাই নাই যোৱা এনেই কি ক'বা কি কাৰণে ওলাই নাই যোৱা তুমি মোৰ ভিডিঅ' চোৱা নে নোচোৱা চাওঁ চাওঁ ইফালে যোৱা মই চাওঁ বান্দৰ লগত কথা পতো বেছি চাওঁ হে

কিছুমান পুৰণিকলীয়া বস্তু দেখাব ডিচেম্বৰ মাহ সোমাব ডিচেম্বৰত বিছটামান ভিডিঅ' পাব গোটেই মাহটোত আৰু সেই বিছটাত কোন থাকিব মোৰ লগত গম পোৱা নাই বিছটাৰ মইনা তোমাক যে মই বিছটা ভিডিঅ'ত তোমাক ৰাখিম বুলি মই যে কৈছোঁ বা বিছ বিছটা ভিডিঅ' ওখ এইটো কি হয় এইটো কি হয় কেকটো ইমান ডাঙৰ নাথাকে ন এইটো কি বস্তু অ কি বস্তুটো কি বগৰী খাইছে অ অ আমাক ভয় খুৱাইছে নেকি আমি শিৱসাগৰৰ ল'ৰাটো ভয় নোখোৱাব নে চাওক আপুনি এনেকৈ চাওক ভয় খুৱালে আমাৰো ভয় লাগে ভয় নোখোৱাব চাওক বহুত দূৰৰ পৰা আহিছোঁ ইমান দেৰি এটা দিব দেখিছোঁ খাইছে খাদ্য খাওঁগে এতিয়া কথা হ'ল কি বিশটা ভিডিঅ' বনাবলৈ হ'লে বিশটা ঠাই যাব লাগিব বিছ টুখৰ জেগা যাব লাগিব আৰু বিশটা ঠাইত যে মোৰ লগত যে তুমি থাকিবা বা তোমাৰ লগত মই থাকিম বিশটা ভিডিঅত যে তুমি ওলাবা এনে এই বিষয়ত তোমাৰ এনে মনৰ ভাৱনাটো কোৱাচোন ভিডিঅ' ন গৰম পানী গৰম পানী হেৰি এইটো বস্তু দুচকু কাজলে ভৰা গানৰ পৰাই এইটো বস্তু ওলাইছে মই কৈছো এতিয়া প্ৰত্যেকটো জেগাতে প্ৰত্যেক ডিষ্ট্ৰিক্টত কিছুমান চেণ্ট্ৰেল জেগাটো মানে আই লভ গৰম পানী শিৱসাগৰ আই লভ গোলাঘাট তেনেকে দিছেতো এইটো প্ৰথম অৱস্থাত দুচকু কাজলে ভৰা হেৰি পাই দিছিলে নগাঁও আই লাভ গুৱাহাটী আই লাভ তিনচুকীয়া আই লাভ গোলাঘাট মানে আই লাভ যিমান জেগাই আছে মোৰ আই লাভ শিৱসাগৰ লিখা হ'ব নোৱাৰে জেগা ঠন ভাল পাওঁ কিন্তু আৰু তাৰ লগত তুলনা কতো নহয় আমাৰ শিৱসাগৰৰ ল'ৰা লগত অকণমান পাত্ৰ পাবলৈ অলপ টাউন আছে জেমলা আছে এনে গোলাঘাটত থাকি তোমাৰ কেনেকুৱা লাগে গোলাঘাটৰ ঠাইডোখৰ ভাল আৰু থাকি ভাল লাগে বাৰু প্ৰায় ন বছৰ ফেন কি কব বিচাৰিছা কানেকচন নিদিলে কেনেকে গোলাঘাটৰ টাউনতো এখন কিবা এখন দেখি আহিছিলো জেগা জমিনবোৰ বিভিন্ন ভিডিঅ' বনাবলৈ অহা ফিল্টাৰ বেলেগ হয় হয় মই মানে কাহিনীটো কি হৈছে ইয়াত বস্তুটো দুটা চিষ্টেম হৈছে ফুৰিবলৈ অহা নিচিনা হৈছে এ ভিডিঅ' বনাবলৈ অহা নিচিনা হৈছে কিন্তু ফুৰাটো অকণ কম হয় মানে এতিয়া ইয়াত যিমান টাইম সোমালো ভিডিঅ' বনাই থাকিলো ন আৰু ভিডিঅ'টো কোন কোন জেগাৰ পৰা চাই আছে প্লিজ কমেণ্ট এটা কৰি দিব গুড নাইট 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 এটা কৰি দিবা সকলোৱে